আজি প্ৰথম কাপোৰৰ বিজনেছটো আৰম্ভ কৰিবলৈ লৈছো। আও হৰি আও ৰাম। ঐ মা, ঐ বনগুটি, ঐ মই বিজনেছত যাওঁ দেই। ঐ এখন ওলালি নি দে। অ মা, ওলাইছো আও যাবলৈ বিজনেছত। আপুনি এখন হালে দিয়া দি ব্যৱস্থা নকৰিব আকৌ দেই, সেইবোৰ নকৰিব কাৰ বাবু, মানে পইচা পাতি নিদিয়ে আগত হালে লৈ পেলাই হেৰি কৰিব, পইচা দিব, পইচা ল'ব আৰু কাপোৰ বিকিব। পকী পকী ঘৰ কেইটামান আছে, পইচা পাতি থকা মানুহ, সিহঁতি কিনিব চাগে। জেংঘৈ বাইদেউ, কাপোৰ লৈ লওক কাপোৰ। কিন্তু মানুহবোৰ শুই শুই থাকিব পাৰে ভিতৰখনত।
মই আকা হে বাহিৰত বহিয়ে ভাল পাওঁ উই যদি কোন আছে ইমান হাজি কাছে উখাবে দু আছে নি ঘৰত আছে আছে বা তুমি কোন এই মই মহিলা সমিতিৰ ফালৰ পৰা এ আহিছো উখাবে দু কিবা এটা আলোচনা কৰিবলৈ আপুনি কোন নো একেলে মই মা কোন আকা যাদু ঘৰ আবা কোন যাদু ই কেলে মই ভাইটি আকা টাউনত হে ঘুমি থাকা আছে বা কেতিয়া হোৱা বাছ চিনি পাবা মোৰ ভাইটি আকৌ দাদু টাউনত ঘুমটি তা ঘুমটি চব পাই ক'ব চান নাই ঘুগুনি পকৰি চিংৰা চব পাবা ওপৰত পিঁয়াজ চাজ কাটি দিয়া ধুনীয়া হৈ দিয়া আকৌ বাম চাল চাম চালো উলিয়াই ঘৈণীয়েকো থাকে লগতে ফেমাছ একদম তুমি চিনি নোপোৱা নি মই পাখ কেতিয়াবা এই বাছ ষ্টেণ্ডৰ ওচৰতে আছে খাবলৈ মাতি দিয়কচোন ই ৰবা মোৰ লগত কথা কেইটামান পাতি লোৱা ভাত কোন কোন আছে তোমাৰ ঘৰত মোৰ হাজবেণ্ড আছে মোৰ মা মানে শাহুমা আছে তাৰপিছত শাহু শহু দেউতা নাই ঢুকালে বাৰু হেৰি মই আছোঁ আৰু মোৰ ল'ৰা দুটা আছে ঐ ছয় ইমান গাভৰু হৈ আছা দুটা লাচি মাক বুলি নকয় দেই আজি কি আপদে পালে মোক কিবা কৈছে নি নাই নাই একো কোৱা নাই একো কোৱা নাই কাপোৰযোৰ বৰ ধুনীয়া লাগিছে কপাল আছিলা নুনি পাত নিব নহয় নহয় এই যে পাটৰ নহয় মুগাৰহে মোহে ভুলিছে পেটত আছে এটা মুখত ওলাইছে কিবা এটা আপোনাক মই আগতে কেতিয়াও দেখা নাই এই উশা বাইদেউ ঘৰত কোন নহয় আপুনি এই মই মিতিয়া মানুহে এই জুই যে উশা বাইদেউ বয়াক মিতিয়া জেঠাই খাওঁ মাকৰ নামটো মোৰ অ আচ্ছা আচ্ছা মই ভিতৰ ফালেকে চাওঁচোন মই সাতকে পাহৰি গুচি গ'লো এজনী দেউতাহঁতে বিয়া নিদিলে আৰু নহ'লে এহেঁতৰ নিচিনাকৈ ময়ো এক সময়ত বোৱাৰী হৈ থাকিলেহেঁতেন নহয় ল'ৰা ছোৱালী হৈ থাকিলেহেঁতেন নতিয়া নত নাই এতিয়া এতিয়া নাগেছে যেনেকৈ নিজৰ জোঁৱাই পাইছে ছোৱালী এজনী থকালে ময়ো জোঁৱাই পালোহেঁতেন কপালতে নাই আৰু ইমান দৰা ওলাইছিলে দেউতাহঁতে নিদিলে আৰু আমুকি চিংগুল মানুহ আৰু চিংগুলহে মই ইমা আমুকি মা অকল নো চিলড্ৰেন নো বাৰ্ডেন কপালত যি আছে সেইটোৱে হ'ব আৰু কোনেও কপালৰ লিখনি আঁতৰাব নোৱাৰে নহয় সকলে চাবলৈ পাব হয়নে নহয় বাৰু।